বেয়া সময় জীৱনত সদায় নাথাকে, কিন্তু বেয়া সময়ত মানুহে কৰা বেয়া ব্যৱহাৰবোৰ সদায় মনত থাকে। মনত ৰাখিবা যে যেতিয়া তোমাৰ বেয়া সময় আহিব তেতিয়াই মানুহে তোমাক সহায় নকৰে, মাত্ৰ তোমাৰ পৰা আঁতৰি থাকিব। ক'বলৈহে ভাল টকা পইচা সকলো নহয় বুলি, কিন্তু জীৱনত টকা নাথাকিলে গম পোৱা যায় জীৱনটো কিমান কঠিন। জীৱনত আগুৱাই যাবলৈ হ'লে আনৰ কথাবোৰ গুৰুত্ব নিদিয়াই ভাল, কাৰণ আজিকালি মানুহৰ কথাবোৰে উৎসাহ দিয়াৰ সলনি মনবোৰ দুৰ্বলহে কৰি তোলে। তুমিও মোৰ দৰে হ'ব নোৱাৰা, ময়ো তোমাৰ দৰে হ'ব নোৱাৰোঁ, সেয়েহে আনৰ লগত তুলনা কৰি নিজক দুখ দিব বাদ দিয়া। সকলোৱে নিজৰ স্থানত শ্ৰেষ্ঠ। চিন্তাই মৃত মানুহক জ্বলাই, কিন্তু চিন্তাই জীয়াই থকা মানুহক জ্বলাই। চিতাই মানুহক এদিন জ্বলাই, কিন্তু চিন্তাই মানুহক সদায় জ্বলাই। চিতাই মানুহক মুক্তি দিয়ে, কিন্তু চিন্তাই মানুহক জীয়াই জীয়াই খুলি খায়। ক'বলৈ গ'লে চিন্তা আৰু আশাবোৰ লৈয়েইতো আমি জীয়াই আছোঁ। এইবোৰ বাদ দিলে চোন জীৱনটো জীৱন হৈয়েই নাথাকিব। কেতিয়াও আনৰ মনত দুখ নিদিবা, কাৰণ দেহৰ আঘাত পাহৰি যাব পাৰে, কিন্তু মনত লগা আঘাতবোৰ জীৱনলৈ মনত ৰাখে। কাৰো লগত মোৰ মতলব নাই, জীৱনটো নিজৰ মতেই চলিম। জীৱনত কেতিয়াও মূৰ্খৰ লগত তৰ্ক নকৰিব, কাৰণ আপুনি মূৰ্খৰ লগত তৰ্ক কৰি জিকিবতো নোৱাৰিবই, একো শিকিব নোৱাৰিব, উল্টাই সন্মানহে যাব। বয়সৰ লগত আগবাঢ়োতে জীৱনত কেতিয়াবা বহুতো বস্তুৱেই পিছ পৰি ৰৈ যায়। যেতিয়ালৈকে আমি অলপ অলপ বুজিব ধৰোঁ যে জীৱনটো কি, তেতিয়ালৈকে আমাৰ জীৱনৰ আধা পাৰ হৈ যায়। সময় আৰু গুৰুত্ব কাৰোবাৰ পৰা জোৰ কৰি নল'বা। যিজনৰ জীৱনত তোমাৰ গুৰুত্ব আছে, তেওঁ তোমাক এই দুয়োটাই বস্তু হৃদয়ৰ পৰা সন্মানেৰে দিব। তুমি যি ভাবা, যি কোৱা আৰু যি কৰা, সেইবোৰ মাজত যেতিয়া সম্বন্ধ থাকে সেয়াই হওক। সত্যৰ কাৰণে সকলো ত্যাগ কৰিব, কিন্তু কোনো কাৰণতেই সত্যক ত্যাগ কৰিব নালাগে। মানুহৰ অহংকাৰে কেতিয়াও সত্যক গ্ৰহণ কৰিব নিদিয়ে, সেইবাবে অহংকাৰ কৰা উচিত নহয়। আনৰ আচৰণে যাতে কেতিয়াও আমাৰ ভিতৰৰ শান্তি নষ্ট কৰিব নোৱাৰে তালৈ লক্ষ্য ৰাখিব লাগে। নমস্কাৰ মৰমৰ বন্ধু বান্ধৱীসকল, ভিডিঅ'টো কেনেকুৱা হ'ল নিশ্চয় কমেণ্ট কৰি জনাব, আৰু যিসকলে এতিয়া চেনেলখন ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিবা, লগতে এটা লাইক কৰি দিবা। জয় আই অসম।